মই এতিয়া আমাৰ কলেজৰ মেগাজিন ৱাল মেগাজিনখন পেইণ্টিং কৰিবলৈ আহিছোঁ ইয়াত। গাঁওখন হৈছে আপোনাৰ গোলাঘাট ডিষ্ট্ৰিক্টৰ লাংথা। তো এই অঞ্চলত এয়া আপোনালোকে চাব পাৰিছে যে যিখন মেগাজিন এইখন এখন কিতাপৰ নিচিনা। তো ইয়াত মই লগো এটা বনাম আৰু ধুনীয়াকৈ কালাৰিং কৰিম। বলক চাব কেনেকৈ মই কালাৰ কৰোঁ।
মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়, বৰঠা মহাবিদ্যালয়ৰ উপাধ্যক্ষ মহোদয়কে প্ৰমুখ্য কৰি সমূহ শিক্ষাগুৰু তথা সহকৰ্মী, আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি জয় জয়তে সকলোকে বৰঠা মহাবিদ্যালয় ছাত্ৰ একতা সভাৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু আহি থকা ৰঙালী বিহুৰ তথা নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি সঁচাকৈয়ে বৰকথা মহাবিদ্যালয়ৰ কাৰণ এটা বৰ সৌভাগ্যৰ দিন, যিহেতু আজি আমাৰ বৰকথা মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ উদ্যোগত, আলোচনী বিভাগৰ উদ্যোগত এখনি অতি আটক ধুনীয়া পাৰ্চি পত্ৰিকা প্ৰস্তুত কৰি উলিয়াইছে। সেয়েহে এই পাৰ্চি পত্ৰিকাখনি আনুষ্ঠানিকভাৱে উন্মোচন কৰিবৰ কাৰণে আমাৰ বৰকথাৰ মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ মহোদয়ক আমি আমন্ত্ৰণ কৰি আনিছোঁ। তেখেত আহি আমাৰ মাজত উপস্থিত হৈছে। আমি তেখেতক জয় জয় এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবৰ বাবে ছাত্ৰ একতা সভাৰ বিষয়ববীয়াসকলক অনুৰোধ জনাইছোঁ। আৰু তেখেতক সহায় কৰিবৰ কাৰণে আমাৰ বৰকথাৰ মহাবিদ্যালয়ৰ উপাধ্যক্ষ মুকুল সন্দিকৈ ছাৰক অনুৰোধ জনাইছোঁ। জয় জয়তে আমাৰ অধ্যক্ষ মহোদয়ক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবৰ বাবে আৰু আমাৰ এই চুটি কথাখনি পাৰ্চি পত্ৰিকাখনি উন্মোচনৰ প্ৰাক মুহূৰ্তত শ্ৰদ্ধাৰ অধ্যক্ষ মহোদয়ক চমুকৈ দুআষাৰ মন্তব্য আগবঢ়াবৰ বাবে আমি অনুৰোধ জনাইছোঁ। চাৰিটা কক্ষ বনাইছে শব্দ শুনিবা।
কাব্যকানন বিবিধ আৰু আলোক প্ৰচাৰ ঘড়ি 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 চলে না চলে নমস্কাৰ। আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু এই কিছুদিনৰ পিছতে মই মোৰ নতুন ভিডিঅ'খিনি পেণ্ডিঙত আছে আৰু শ্বুটিং কমপ্লিট হৈ গ'ল, এতিয়া এডিটিঙৰ কাম বাকী আছে। তো সেই ভিডিঅ'খিনিও চাব পাৰিব এই চেনেলত, সৌৰভ আৰ্ট চেনেলত। তো সেইবাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু এই যিটো মেগাজিনৰ ভিডিঅ' এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে যদি শ্বেয়াৰ কৰিব আৰু তলত কিবা ভুল ত্ৰুটি হ'লে কমেণ্ট কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ, নমস্কাৰ।